नमस्कार बंधुसकल कि खबर आपनलोक निश्चय भाले सके आज आपनलोक नेक्स्ट एटा अनबॉक्सिंग भिडियो लई आइछो आरो अनबॉक्सिंग तो होइसे एटा कम बजेटत काटिंग मेसिन हय बंधुसकल हुनि हेतु आपनलोक आसन मानिसे कम बजेटत एटा काटिंग मेसिन कि काटिंग मेसिन हय आपनलोक भिडियो तो स्किप नकर कय हेखा लगे साबो सकल डिटेल्स पाइ जाबो हय बंधुसकल আপোনালোকে এনেধৰণৰ যদি ভিডিঅ' পাই থাকিবলৈ হ'লে মই এম বি ভইচ চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰিবলৈ আৰু লগতে বেল আইকনটো দবাই দিবলৈ নাপাহৰিব বন্ধুসকল তেতিয়াহ'লে দেৰি নকৰোঁ কম বাজেটত এটা কাটিং মেচিন কি কাটিং মেচিন পোৱা যায় আপোনালোকে ভিডিঅ'টো আৰম্ভ কৰোঁ কাটিং মেচিন এইটো স্মল কাটিং মেচিন ই দুটা কাৰ্বন দিছে আৰু ব্লেড খুলিবৰ কাৰণে আৰু ব্লেডটো লগাবৰ কাৰণে ডালটো ৰেঞ্জ দিছে ডাল দেখা যাব টেবুল ডালটো দিছে বাৰু জোখৰে দীঘল তাৰপিছত এতিয়াটো লক হৈ আছে খুলিব লাগিব এইপিনে এইটো এইটো নট এটা দিছে ইয়াক বহুৱাই থ'বলৈ এইটো নটটো এইটো এইপিনে এনেকৈ খুলিলে তাৰপৰা ইয়াত যিকোনো বস্তু পাইপ বা কিবা কাটিলে ইয়াত ৰখাই ল'বলৈ যিটো এইটো ছাপৰ্ট মানে এইটো এইটো এই যে বহুৱালো যেনিবা এইটো এতিয়া নেকাটে নহয় এইটো এটা ঢাকনা আছে এখন ছাপৰ্টৰ কাৰণে এতিয়া এই বস্তুটো এতিয়া আঁতৰি যাব অট'মেটিক এডাল দিয়াৰ লগে লগে এইয়া দেখিছেনে এইটো এইটো ছিষ্টেমটো ভাল লাগিছে ইয়াৰ ষ্টেণ্ডডাল হ'ল এইডাল এইপিনে আছে এইখন দৰকাৰ নাই বাৰু এৰুৱাই থ'ম বুলি ক'লেও পাৰিব এইপিনে এটা লকিং ছিষ্টেম আছে এইটো দেখিছেনে এইটো এইটো ইয়াত এনেকৈ এইটো খুলিবলৈ এইটো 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 খুলিবলৈ ডিছ খোলা লগোৱা বাকীটো চব ঠিকে আছে কাৰ্বন লগোৱাটো হ'ল এইপিনে ইয়াত এটা কাৰ্বন ফুল ডাবল কাৰ আৰু কাৰ্বন আছে ইয়াত সেইপিনে এটা এটা কাৰ্বনটো চলাই দেখুৱাম বাৰু কাটিংটো কেনেকুৱা আছে স্পীড কাটি দেখুৱাইছোঁ কেনেকুৱা মেচিনটো ভাল নে টেষ্ট কৰি চাইছোঁ অলপ কাটিংটো বঢ়িয়া কাটিছে আৰু ইয়াৰ যিটো ডিটেইলছ মেচিনটোৰ এইটো কৈ দিছোঁ আৰু কোম্পানীটোৰ নাম হৈছে শক্তি আৰু কৈ মেচিনটোৰ নামটো শক্তি হয় আৰু ভল্টেজ হৈছে ইয়াৰ 230 পাৱাৰ ইনপুট হৈছে 1280 আৰু মেক্স উইল ডি হৈছে 180 নো লোড স্পীড হৈছে RPM 8000 এই মেচিনটো বঢ়িয়া মেচিন আৰু আপোনালোকে কম বাজেটত ল'ব বিচাৰে যদি এই মেচিনটো লওক ইয়াৰ স্পেচিয়েলি এটাই মানে ইয়াত যিটো তাৰমানে 12mm ব্লেডটো মানে যিটো 5% থাকি যায় এই মেচিনটো তাৰমানে মেক্সিং কৰে আৰু ইয়াৰ কম বাজেটত পাব খুব কম বাজেটত আপোনালোকে MRPটো হৈছে 8579 rupees হেল্ল' বন্ধুসকল কেনে পালে ভিডিঅ'টো চাই যদি ভাল লাগিলে ভিডিঅ'টো চাই তেন্তে এটা লাইক কৰি দিবলৈ নাপাহৰিব আৰু নেক্সট এটা ভিডিঅ' লৈ আপোনালোকলৈ মাজলৈ আহি আছোঁ টাটা বাই বাই